불러볼래. 오늘 웃기네 전화기 보내 전 웃기네 하리기 누구네 아리우기네 당황한거네. আৰু মাছ ভাজি আছোঁ। তাৰপিছত মই মাছৰ তৰকাৰীখন বহাই দিওঁ। বিলাহীৰ সৈতে বনাম। দুপৰীয়া হৈ গৈছে। আপেল কাটি দিওঁ, খাই থাকিব বহি বহি। এতিয়া মই আপেলটো কাটি দিওঁ। বহি বহি আপেলটো খাই থাকক নে কি কয়। সৰু ল'ৰা ছোৱালীক অলপমান দেৰি দেৰিকৈ কিবাকিবি খাই থাকিবলৈ দি থাকিব লাগে, নহ'লে সিহঁতৰ দুখ লাগি থাকে। যিহেতু ভাত সিমান নাখায়, কমকৈ খায়, সেয়েহে মই অলপ পিছিয়ে দিছে। হিমুক এনেদৰে কিবা কিবি খাই থাকিব লাগে। মই এনেদৰে সৰু সৰুকৈ আপেলটো সৰু সৰুকৈ টুকুৰা কৰি কাটি দিওঁ। ধুনুক কিয়নো ডাঙৰ ডাঙৰকৈ যদি টুকুৰা কৰি কাটি দিওঁ, সি নাখায়, অলপ খাই কিনে নোখোৱা হৈ যায়গৈ। আৰু যদি মই বাকলি চেলাই নিদিওঁ তেতিয়াও কি কয়, মা দাঁতত পচিছে তেনেকৈ বুদ্ধি কৰি কিনে নাখায়। সেয়েহে মই এনেকৈ সৰু সৰু টুকুৰা কৰি কিনে দিওঁ ধুনুক খাবলৈ। তেতিয়া মানে গমেই নাপায় সি গোটেইখিনি আপেল খোৱা হৈ যায়গৈ, কিন্তু গমেই নাপায় টিভি চাই থাকোঁতে থাকোঁতে। এই লোৱা, ভালকৈ চিধাকৈ বহি লোৱা তুমি, বুঢ়াইটো আমাৰ বুঢ়া নেকি তুমি, বুঢ়া এতিয়া টিভি চাই চাই আপেল খাই থাকিব। টিভি চোৱা ঠাণ্ডাত সি গমেই নাপায় আপেলে খাইছেনে কিয়ে খাইছে, যিটো তেনেকৈ তাকে খায়। কিন্তু এনেই যদি খালি বহি থাকে তেতিয়া কিন্তু একেবাৰে নাখায়, হয়তো মোবাইল হয়তো বা টিভি লাগিবই, তেতিয়াহে খোৱা বস্তু পেটলৈ যাব। মাছৰখিনি এইটো মই পিঁয়াজেৰে বৰা বনাম, এইখিনি মই পিঁয়াজেৰে বেলেগত বৰা বনাম। আৰু মই মাছখিনি খাবলৈ এতিয়া ভাবিছিলোঁ পিঠা বনাই ভাজিম, কিন্তু তেনেকুৱা পৰা নগৈ। সেয়েহে মই এনেকৈ পিঁয়াজ জলকীয়া দি আৰু নিমখ দিছোঁ ইয়াত, আৰু হালধি দি এনেকৈ মই মিক্স কৰি কিনে ভাজি লৈছোঁ। এতিয়া মই বিলাহী মাছৰ আঞ্জাখন বহাই দিছোঁ। ইয়াত মই দি দিছোঁ কেঁচা জলকীয়া ফালি দিছোঁ আৰু পিঁয়াজ দিছোঁ আৰু সৰিয়হ আদা নহৰু পেষ্ট গোটেইবোৰ ইয়াত দি দিছোঁ। আৰু দিছোঁ মই এচামুচ নিমখ, হালধিবোৰ গোটেইবোৰ দি এতিয়া মোৰ আঞ্জাখন প্ৰায় হৈয়ে গৈছে। এতিয়া মই ইয়াত পানী দিছোঁ, মাছো দি দিলোঁ। ভিডিঅ'টো মই ভাবিছিলোঁ হৈ আছে কিন্তু স্কিপ কৰা গ'ল ভিডিঅ'টো, গমেই নাপালোঁ মই কেমেৰাটো অফ হৈ আছিলে। একো নাই, উপায় নাই বাৰু, কি কৰিব। এয়া মোৰ কণী ভাজি হৈ গ'ল আৰু লগতে পটল ভাজি, আৰু এয়া মাছে বিলাহী সৰিয়হৰ সৈতে জোল বনাইছোঁ। এতিয়া হাজবেণ্ডৰ কাৰণে ভাত বাঢ়িছোঁ, তেওঁ খাই লওক, তাৰপিছত আমি খাম। চ' এয়া আমি ভাত পানী খাই গোটেইবোৰে শুলোগৈ। এয়া ধুনু চাকচোন টোপনি যাই আছে, উঠাই নাই, গধূলি হৈ গৈছে, তেওঁ উঠাই নাই, ধুনুই উঠাই আছোঁ, নুঠে, আৰু উঠিলেও এনেও কান্দি থাকিব, থাক যেতিয়ালৈকে শুই থাকে। এয়া গধূলি হাজবেণ্ডে আনিছে চিঙৰা আৰু লগতে এয়া চাটনি দিছে। এয়া চাটনিটো বহুত সোৱাদ হয়, কেনেকৈ বনায় মই নাজানো। আৰু লগতে আনিছে এয়া জিলাপি আৰু ধুনুৰ কাৰণে এইটো মিঠাই আনিছে। আৰু মই আনফালে এয়া গাখীৰ চাহ বনাই আছোঁ। এতিয়া আমি ভালদৰে চাহখিনি খাই ল'ম। এতিয়া প্ৰায় ৰাতি 8টামান বাজিছে, হাজবেণ্ডে টিভি চাই আছিলে আৰু মই এয়া নিম তিতাৰ পাত নিমখৰ সৈতে ভাজি আনিছোঁ। অকণমান তেলত অলপমান নিমখ ছটিয়াই দি এনেকৈ ভাজি আনিছোঁ। চিপ্ছৰ নিচিনা পূৰা হৈ গৈছে খাবলৈ, কিন্তু তিতা আছে বহুত, মাজে মাজে তিতা খাই থকাটো ভাল। এতিয়া আমি এইখিনি খাই ল'ম। প্ৰথমে হাজবেণ্ডক খাবলৈ দিছোঁ, বহুত তিতা হয়, তেওঁ কেইটামান খাই লওক অলপ আগতে, পিছত মই খাম অলপমান। বিৰাট তিতা দেই, খাবই নোৱাৰি, কিন্তু উপায় নাই, মাজে মাজে তিতা খাব লাগে, আমাৰ দেহৰ কাৰণেও ভাল বহুত। সেয়েহে আমি এনেকৈ তিতা খাই আছোঁ দুয়োটাই। মই খাম এতিয়া এনেকৈ নিম তিতাৰ পাত ভাজি খাইনে আপোনালোকে জনাবচোন। এতিয়া মই খাই আছোঁ, বিৰাট তিতা লাগিছে খাবলৈ, কিন্তু নিমখ আছে যিহেতু অলপমান সেইকাৰণে ভাল লাগিছে খাই। মুখখন কিবা হৈ যায়গৈ তিতা খালে।
সো ফ্রেন্ড ভিডিওটো চাই কেনেকুৱা লাগিল আপোনালোক জনাব জি সকলে নতুনকৈ চাই আছে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু ভিডিওটো চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ Thank you.